নমস্কাৰ এই মুহূৰ্তত আহি পৰি কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি দেশৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যোগোৱা হৈছে আৰু এনেধৰণৰ খবৰ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি মোক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব লগতে ফেচবুকত যদি চাই আছে আমাৰ পেজটো ফ'ল' কৰিব এতিয়া আহক আজি খবৰকেইটা আৰম্ভ কৰোঁ দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ 40 লাখ মহিলাই কেনেকৈ পাব 10,000কৈ টকা সম্পূৰ্ণ আবেদন প্ৰক্ৰিয়া ৰাজ্যৰ 40 লাখ মহিলাই কেনেকৈ লাভ কৰিব 10,000কৈ টকা কেনেকৈ আবেদন কৰিব এই টকা পাবৰ বাবে আত্মসহায়ক গোটৰ প্ৰতিগৰাকী সদস্যৰ একাউণ্টত সোমাব এই টকা কোনো চৰ্ত অবিহনে মহিলাৰ ব্যক্তিগত বেংক একাউণ্টত সোমাব এই টকা আত্মসহায়ক গোটৰ প্ৰতিগৰাকী মহিলাক প্ৰদান কৰা হ'ব আবেদন পত্ৰ জীৱিকা সখীয়ে ঘৰে ঘৰে গৈ আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব আপোনাৰ আবেদনত উল্লেখ কৰিব লাগিব আত্মসহায়ক গোটৰ নাম 10,000 টকাৰে কোনটো জীৱিকা আৰম্ভ কৰিব উল্লেখ কৰিব লাগিব আবেদনত লগতে দিব লাগিব ব্যক্তিগত বেংক একাউণ্টৰ সবিশেষ মহিলাসকলে আৰম্ভ কৰা জীৱিকাসমূহ পৰ্যবেক্ষণ কৰিব চৰকাৰে ভাল কাম কৰি দেখুৱালে দ্বিতীয় বছৰত আৰু 20,000 টকা দিয়া হ'ব বিনা সুদত বেংকৰ পৰাও লোন ল'ব পাৰিব মহিলাই উদাহৰণস্বৰূপে 50,000 টকাৰ লোন ল'লে 25,000 টকা ঘূৰাই দিলেহে হ'ব আপুনি ৰাজ্যৰ 40 লাখ মহিলাই কেনেকৈ লাভ কৰিব 10,000কৈ টকা কেনেকৈ আবেদন কৰিব এই টকা পাবৰ বাবে দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ কোন জিলাত ৰন্ধন গেছৰ কিমান দাম দাম হ্ৰাস পোৱাৰ পিছত প্ৰকাশ পালে নতুন তালিকা বাক্সাত 968.50 টকা বৰপেটাত 945 টকা বিশ্বনাথত 968.50 টকা বঙাইগাঁৱত 937 টকা কাছাৰত 1,037.50 টকা চৰাইদেউত 918.50 টকা চিৰাঙত 937 টকা দৰঙত 960 টকা ধেমাজিত 968.50 টকা ধুবুৰীত 953.50 টকা ডিব্ৰুগড়ত 902 টকা ডিমাহাছত 1,061.50 টকা গোৱালপাৰাত 936.50 টকা গোলাঘাটত 919.50 টকা গুৱাহাটীত 952 টকা হোজাইত 975 টকা যোৰহাটত 918.50 টকা কামৰূপ মেট্ৰ 952 টকা দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ এতিয়াৰ পৰা প্ৰতি মাহৰ 10 তাৰিখৰ পৰা 16 তাৰিখৰ লাভ হিতাধিকাৰীয়ে পাব ৰেচন মাহটো 1 তাৰিখৰ পৰা 9 তাৰিখৰ ভিতৰত FCIৰ পৰা ৰেচন দোকানীয়ে সংগ্ৰহ কৰিব লাগিব সংগ্ৰহ কৰাৰ এটা সপ্তাহতে দিব লাগিব ৰেচনৰ হিতাধিকাৰীক ৰেচন নাপালে আপুনি ফোন কৰক এই নম্বৰত বজালি 9864355226 বিশ্বনাথ 9706934413 বঙাইগাঁও 7002466915 বৰপেটা 9957307996 চৰাইদেউ 8099830388 ডিব্ৰুগড় 7086349163 ডিমাহাচাও 9435635533 ধুবুৰী 7086425227 দৰং 9101040208 গোৱালপাৰা 9957609119 হোজাই 9435454707 দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ শীঘ্ৰেই 50 লাখ টকা পৰ্যন্ত ঋণ দিব চৰকাৰে লাখ লাখ যুৱক যুৱতীলৈ চৰকাৰৰ ভাল খবৰ শীঘ্ৰেই লাখ লাখ যুৱক যুৱতীক চৰকাৰে আগবঢ়াব ৰাজসাহায্যযুক্ত ঋণ 50 লাখ টকা পৰ্যন্ত এই ঋণ আগবঢ়াব চৰকাৰে উদ্যমিতা বিকাশ আঁচনিৰ অধীনত লাভ কৰিব এই ঋণ পশুপালনৰ বাবে ঋণ আগবঢ়াব চৰকাৰে ছাগলী আৰু ভেড়া পালনৰ বাবে ঋণ দিব চৰকাৰে কিদৰে লাভ কৰিব 50 লাখ টকা পৰ্যন্ত ৰাজসাহায্যযুক্ত ঋণ সবিশেষ জানিব আপুনি লগ ইন কৰক www.dahd.nic.inত 1962 নম্বৰত ফোন কৰিও আপুনি জানিব পাৰিব সবিশেষ দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ লাখ লাখ মহিলালৈ চৰকাৰে দিব 35,000 টকা লাখ লাখ মহিলালৈ হিমন্ত বিশ্ব চৰকাৰৰ ডাঙৰ খবৰ প্ৰতিগৰাকী মহিলাৰ একাউণ্টত দিব 35,000কৈ টকা জানি লওক কিদৰে আবেদন কৰিব
মহিলা সকলে কিদরে লাভ করিব 10,000 টাকা ধন লাভৰ বাবে মুখ্যমন্ত্রী ঘোষণা কৰিছে নিয়ম প্ৰথম জীৱিকা সখি আপোনালোকৰ ওচৰলৈ যাব জীৱিকা সখিয়ে দুই এদিনতে যোগাযোগ কৰিব আত্মসহায়ক গোটৰ মহিলাৰ হৈতে জীৱিকা সখিৰ পৰা মহিলা সকলে পৰপত্ৰ লব লাগিব ইয়াৰ পিছত মহিলা সকলে কি ব্যৱসায় কৰিব বিচাৰে সেয়া লিখি দিব লাগিব হাঁহ কুকুৰাৰ ব্যৱসায় কৰিবনে দোকান দিব এই তথ্য লিখিব লাগিব ইয়াৰ পিছতে প্ৰতিগৰাকী মহিলাৰ একাউণ্টত জমা কৰি দিয়া হ'ব 10,000 টকা প্ৰথম বছৰত মহিলাসকলক দিয়া হ'ব 10,000 টকা এই 10,000 পিছত পুনৰ 25,000 টকা দিয়াৰ ব্যৱস্থা কৰিব চৰকাৰে দৰ্শকসকলে এই মুহূৰ্তত এই পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ 22,000 চাকৰিৰ বাবে সাজু হিমন্ত চৰকাৰ আৰু 22,000 চাকৰি দিবৰ বাবে সাজু হিমন্ত চৰকাৰ এই মাহতে প্ৰকাশ পাব বিজ্ঞাপন অসম আৰক্ষীত 4,000 খালী পদ আছে শিক্ষা বিভাগত প্ৰায় 7,000 পদৰ বাবে বিজ্ঞাপন সাজু বিদ্যুৎ বিভাগত প্ৰায় 3,000 পদৰ বাবে বিজ্ঞাপন সাজু প্ৰতিটো বিভাগত সম্পূৰ্ণ হৈছে প্ৰস্তুতি দুই এদিনতে প্ৰকাশ পাব কেইবাটাও বিভাগৰ চাকৰিৰ বিজ্ঞাপন কেৱল 1,00,000 নহয় 1,00,000ৰ ঘৰ অতিক্ৰম কৰিব চৰকাৰী সংখ্যাই প্ৰতি বছৰে হাজাৰ হাজাৰ পদৰ বাবে প্ৰকাশ কৰি থকা হ'ব বিজ্ঞাপন সকলো যুৱক যুৱতীক চৰকাৰী চাকৰিৰ বাবে পঢ়া শুনা কৰিবলৈ আহ্বান হিমন্ত বিশ্ব শৰ্মাৰ এটা এটা চাকৰি কেৱল মেধাৰ জৰিয়তে দিয়া হ'ব ছেপ্টেম্বৰৰ ভিতৰতে 1,00,000 ল'ৰাক আত্মসংস্থাপনৰ ব্যৱস্থা কৰাৰ পৰিকল্পনা দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ থানাৰ লকআপ ভৰিছে অবৈধ স্বামীৰে ৰাজ্যজুৰি আৰম্ভ বাল্য বিবাহ বিৰোধী অভিযান থানাৰ লকআপত ভৰিছে অবৈধ স্বামীৰে ছেপ্টেম্বৰৰ প্ৰথম দিনটোৰ পৰা ক্ষিপ্ৰগতিত চলিছে অবৈধ স্বামীৰ বিচাৰি অভিযান 2,000 জনীয়া তালিকা প্ৰস্তুত কৰি অভিযানত নামিছে আৰক্ষী ৰূপহী হাতত গ্ৰেপ্তাৰ এগৰাকী অবৈধ স্বামী 16 বছৰীয়া কিশোৰীক বিয়া কৰাই গ্ৰেপ্তাৰ মিটিন কোৱাৰ ৰাজ্যজুৰি আৰম্ভ বাল্য বিবাহ বিৰোধী অভিযান